প্ৰথমতেই আমি ৰঙাপাৰা শ্ৰী শ্ৰী সনাতন ধৰ্ম মণ্ডলী নামঘৰ তৰফৰ পৰা সকলো ৰাইজলৈ আমি শাৰদীয় শুভেচ্ছা জনাইছোঁ এইবাৰ আপোনালোকে জানি সুখী হ'ব যে আমি যোৱা বৰ্ষলৈ অৰ্থাৎ অৰ্থাৎ প পঁচাশীতম বৰ্ষলৈ আমি মৃন্ময় মূৰ্তিৰে আমি এই নামঘৰত আমি দুৰ্গা পূজা অৰ্চনা কৰি আহিছিলোঁ কিন্তু বৰ্তমান সময়ত যিটো এই বাঁহ বা খেৰ বা মাটিৰে যি আমি মৃন্ময় মূৰ্তি বনাওঁ সেই মূৰ্তিৰ যেতিয়া আমি তাক উটাই দিওঁ তাতে পলিউশ্যনৰ কথা আছে আৰু কাৰিকৰো আমি সেইমতে নাপাওঁ কিন্তু এই বৰ্ষত আমি আমাৰ নামঘৰ সমিতিৰ এটা সিদ্ধান্ত হ'ল আলোচনা মৰ্মে যে এই বৰ্ষত আমি পকীৰে নিৰ্মিত কৰি স্থায়ীভাৱে আমি দুৰ্গা প্ৰতিমা আমি নিৰ্মাণ কৰিম আৰু সেই মতেই আমি এই বৰ্ষত ৰঙা শ্ৰী শ্ৰী সনাতন ধৰ্মাৱলীৰ নামঘৰত আমি স্থায়ী মূৰ্তি আমি নিৰ্মাণ কৰিছোঁ আৰু এই মূৰ্তি নিৰ্মাণ কৰাৰ সময়ত আৰু গোটেই যিটো মণ্ডপ সেই মণ্ডপত লোহাৰ চাটাৰ বা ওপৰত লোহাৰ গ্ৰীল আদি যাৱতীয় কাম কৰাত প্ৰায় দহ লাখ টকাৰ ওপৰত আমাৰ খৰচা হৈছে আৰু এই যিটো তলৰ যিখিনি ফ্ল'ৰৰ যিটো টাইলছ আৰু ৱালৰ যিটো টাইলছ আমাৰ এগৰাকী সদস্য তেওঁ দান হিচাপে আগবঢ়াইছে মই তেখেতলৈ মোৰ সমিতিৰ পৰা ধন্যবাদ জনাইছোঁ আৰু এই যিখিনি আমি কাম কৰিছোঁ এই কামখিনি আৰু আমাৰ কৰিবলগীয়া আছে আমাৰ সময়ৰ অভাৱৰ কাৰণে আমি এই কামখিনি সম্পূৰ্ণ কৰিব পৰা নাই পূজাৰ পিছত আমি পৰ্যায়ক্ৰমে আমাৰ যিখিনি কাম থাকে সেই কামসমূহ আমি কৰি যাম গতিকে আমি সকলো ৰাইজলৈ ভক্তপ্ৰাণ ৰাইজলৈ আমি অনুৰোধ জনাইছোঁ যে এই যিটো ৰঙাপাৰা অঞ্চলত প্ৰথমবাৰ প্ৰথমবাৰৰ বাবে যিটো পকী মূৰ্তি হ'ল সেই পকী মূৰ্তিৰ যিটো দুৰ্গা প্ৰতিমা সেই প্ৰতিমালৈ আৰু পূজালৈ আমি সকলো ৰাইজক ভক্তপ্ৰাণ ৰাইজক আমি আমন্ত্ৰণ জনাইছোঁ আৰু তেওঁলোকৰ চাই কি মতামত আগবঢ়ায় তেওঁলোকে আমাক ক'ব গতিকে আমাৰ অহাকালি অহা কালিলৈ আমাৰ যি দুৰ্গা আমি নিৰ্মাণ কৰিছোঁ তাতে প্ৰাণ প্ৰতিষ্ঠা আমি কৰিম আৰু সেই প্ৰাণ প্ৰতিষ্ঠাৰ আগে আগে আমি যিখিনি আমাৰ সদস্য বা ৰাইজৰ লগত আমি সহযোগিতা আগবঢ়াই আমি এটা নগৰ এটা পৰিক্ৰম কৰিম শোভাযাত্ৰা কৰিম তাৰপিছত আমাৰ আহি আমাৰ যিজন ব্ৰাহ্মণ বা দেও তেওঁ আহি আমি নদীৰ পৰা আমি পানী তুলি আনি আমি ইয়াতে প্ৰাণ প্ৰতিষ্ঠা কৰিম গতিকে সকলো ৰাইজলৈ মই পুনৰ শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জনাই মোৰ বক্তব্য মই ইমানতে সামৰণি মাৰিছোঁ